नमस्कार बंधु बान्धवी आपोनालोकक मोर चेनेललै स्वागतम जनाइछो। बंधु बान्धवी आज पुह माहर प्रथमते शुक्रबार अर्थात डांगर शुक्रबार आज एक उपायटी करिब पारिले मा लक्ष्मी अत्यंत सन्तुष्ट हय आरु आपोनार घरखनत कृपा बर्षिब। तारे दुटामान कथालै आपोनालोकर ओसरत उपस्थित हैछो। सेहे बन्धु बान्धवी सकल जि सकल लोके एतियाव मोर चेनेलटो सबस्क्राइब करा नाय तेनहले सोनकाले सबस्क्राइब करि दिए जेन आरु लगते थका बेल बटनटो टिपि दिब जाते मोर नतुन नतुन भिडिओ हुमु आपोनालोके नोटिफिकेशनर द्वारा पाइ गइ थाके। तेनते आहक बन्धु सकल आमि भिडिओटो आरम्भ करू। बन्धु बान्धवी सकल शुक्रबार दिनटित मा लक्ष्मीक पूजा प्रार्थना करा हय। এই দিনটিত ভক্তই একাগ্রতাৰে মনত শ্রদ্ধা রাখি যদি মা লক্ষ্মীক পূজা করে তেন্তে মা লক্ষ্মীর অশেষ কৃপা লাভ করে। পু মাটি বিশেষকৈ মা লক্ষ্মীরে মাহ বুলি কোৱা হয় কাৰণ এই মাহটিত সকলোৰে ঘৰতে লক্ষ্মীৰে ভৰি থাকে অৰ্থাৎ ধানেৰে ভৰি থাকে। এখন ঘৰত সুখ সমৃদ্ধিৰ প্ৰৱেশ সদায় মুখ্য দুৱাৰৰ পৰা হয়। গতিকে মুখ্য দুৱাৰখন সদায় চাফ চিকুণ কৰি ৰখাটো উচিত। সেয়েহে আজি ৰাতিপুৱা বা সন্ধিয়া স্নান আদি কৰি শুদ্ধ বস্ত্ৰ পৰিধান কৰি এখন ৰঙা কাপোৰৰ ওপৰত মা লক্ষ্মীৰ পদুম ফুলত বহি থকা মূৰ্তি বা ফটো স্থাপন কৰক। তাৰ পাছত দেৱী লক্ষ্মীক ৰঙা ফুল আৰু পূজাৰ অন্য সামগ্ৰী যেনে চন্দন সেন্দুৰ চাউল আদি নিবেদন কৰক আৰু ভোগ আগবঢ়াওক। তাৰ পাছত লক্ষ্মীৰ চৰিত্ৰ পাঠ কৰক। লক্ষ্মী চৰিত্ৰ পাঠ কৰাৰ পাছত মা লক্ষ্মীক আৰতি কৰক। আৰতিৰ শেষত মা লক্ষ্মীৰ এই মন্ত্ৰটি জপ কৰিব ওম ধনপদ্ৰায় নমঃ। এই মন্ত্ৰটি তিনিবাৰ উচ্চাৰণ কৰিব। এনে কৰিলে মা লক্ষ্মী অত্যন্ত সন্তুষ্ট হয় আৰু আপোনাৰ ঘৰত মা লক্ষ্মীৰ বাস হ'ব।